হেল্ল' ষ্টুডেণ্টছ আশা কৰিছোঁ তোমালোকে আজি পৰীক্ষা নিজৰ কেপাচিটি নিজৰ যিমানখিনি ভাবিছিলা তাতকৈ বহুত বেছিকৈ ভালকৈ দিলা আৰু পৰীক্ষা সকলোৰে যাতে ভাল হৈছে সেইটোৱে মই বিচাৰোঁ এতিয়া ঠিক আছে আৰু কেনেকুৱা কি হৈছে পৰীক্ষা এবাৰ জনাই দিবা তোমালোকে ঠিক আছে আৰু সকলোকে জেন ভি গাইড ইউটিউব চেনেললৈ মই প্ৰাচ্য ছাৰে স্বাগতম জনাইছোঁ আকৌ এবাৰ আজি এটা বিশেষ মই কথা ক'ব গৈ আছোঁ যে কাট অফ কিমান আহিব সকলোৰে মনত এতিয়া এটা প্ৰশ্ন ছাৰ নবোদয়ত কাট অফ কিমান আহিব কিমান পালে আমি এতিয়া ছিট পাম ছাৰ মই আপোনালোকৰ ৰিজাল্ট চিটখিনি চালোঁ ৰিজাল্ট চিটখিনি চাই পেলাই মই এইট্টি পাইছোঁ মই নাইণ্টি পাইছোঁ মই নাইণ্টি ফাইভ পাইছোঁ মই ছেভেণ্টি পাইছোঁ মই ছিক্সটি পাইছোঁ আৰু ৰিজাল্ট চিট যিসকলে চোৱা নাই মই ভিডিঅ' দি দিছোঁ এতিয়ালৈ সেই ৰিজাল্ট চিটৰ ভিডিঅ'টো চাই ল'বা ভালকৈ ইংলিছ মিডিয়াম হওক বা অসমীয়া মিডিয়াম হওক নিজৰ নিজৰ বুকলেটটোৰ লগত মিলাই চাই ল'বা এতিয়া গুৰুত্বপূৰ্ণ কথাটো হ'ল যে কিমান পালে ছিট পাবা এইট্টি পালে ছিট পাম ছেভেণ্টি পালে ছিট পাম ছিক্সটি পালে ছিট পাম নাইণ্টি পালে ছিট পাম ইমান টেনশ্যন ল'ব নালাগে ৰিজাল্টটো কথা মই এটা ভিডিঅ'ত জনাই দিছিলোঁ কেতিয়াবা ৰিজাল্টটো যিদিনাখন ৰিজাল্ট দিব তাৰপিছত তোমালোকে গম পাবা যে চিট পাইছা নাই পোৱা এতিয়া মই যদি কওঁ তুমি এইটি ওপৰত যদি আমাৰ আনচাৰ চিটসমূহ চাই পেলাই পাইছা তোমাৰ ছিট পোৱা আধা আধি পাইছা বুলি তুমি ভাবা আৰু ঠিক আছে তুমি পাবা আৰু ছিটটো এটি ওপৰত যিসকলৰ নম্বৰ আছে এ টি ওপৰত যিসকলৰ নম্বৰ আছে ছিট পাবা বুলি তোমালোকে ভাবা নাপাবও পাৰা খালী তুমি ছিক্সটি পাৰ্চেণ্ট ছেভেণ্টি পাৰ্চেণ্ট সত্তৰ শতাংশ এইটি আশী শতাংশ তুমি ভাবা যে মই পাম আৰু ছিটটো যাৰ যাৰ নাইণ্টি ওপৰত আছে সেই ষ্টুডেণ্টকেইটাই ভাবা যে তুমি চিটটো পাবা আৰু ঠিক আছে ছিটটো পাবা আৰু তুমি তোমাৰ ভালেখিনি চান্স আছে যাৰ যাৰ ছেভেণ্টি ওপৰত আছে তুমি পাবও পাৰা যোৱাবাৰ আমি এনেকুৱা ষ্টুডেণ্ট দেখিছোঁ লখিমপুৰ কিছুমান ষ্টুডেণ্টৰ এছ টি আছিলে ছেভেণ্টি থ্ৰী পাইছে ছিটটো পাই গৈছে ৰঙিয়াত কিছুমান ষ্টুডেণ্টৰ দেখিছোঁ ৰুৰেল ষ্টুডেণ্ট আছিলে লগতে এছ চি আছিলে সেই ষ্টুডেণ্টে ৰঙিয়াত ছেভেণ্টি ছিক্স মানত ছিট পাই গৈছেগৈ চেভেণ্টি ফাইভৰ ছিট পাই গৈছে কিছুমান ষ্টুডেণ্ট এনেকুৱা দেখিছোঁ বিশ্বনাথ চাৰিআলি জেনেৰেল আছিলে এইট্টি এইটত ছিট পোৱা নাই ৱেইটিং লিষ্টৰ ছিট পাই গৈছে খালী কিছুমান ষ্টুডেণ্ট এনেকুৱা দেখিছোঁ অ' বি চি আছিলে বিশ্বনাথ চাৰিআলি এইট্টি ছিক্সত ছিট পাই গৈছে সেইকাৰণে এই বস্তুটোক একদম সঠিককৈ ক'বতো নোৱাৰি মই কৈছোঁ যে আশী ওপৰত যাৰ যাৰ আছে ছিট পোৱাৰ সক্ষমতা বহুতখিনি আছে যাৰ যাৰ নব্বৈ ওপৰত আছে ছিট পাই যাব পৰা তুমি এতিয়া ভালকৈ ধুনীয়াকৈ তাৰপিছত ছেভেণ্টি ওপৰত আছে তুমি আশা নেৰিবা ছিট পাই যাব পাৰা তুমি এতিয়া ঠিক আছে ছিট পাই যাব পাৰা আৰু ছিক্সটিৰ ওপৰত ছাৰ মোৰ ছিক্সটি চেভেন তুমি পাই যাব পাৰা মই সেইটো একো ক'ব নোৱাৰিম এতিয়া বাকী তোমালোকে যিমানখিনি কষ্ট হ'ল যিমানখিনি কষ্ট কৰিব লগা আছিলে সেইখিনি কৰিলা তোমাৰ মা দেউতাও কষ্ট কৰিলে আমাৰ লগত ক্লাছ কৰি চালা যদি আমিও কষ্ট কৰিলোঁ তোমালোকক যিমানখিনি হ'ল হ'ল এতিয়ালৈ যি হ'ল হ'ল এতিয়া এইখিনি বস্তু পাহৰি যোৱা এতিয়া বৰ্তমান এসপ্তাহ ৰেষ্ট কৰা তাৰপিছত স্কুলৰ পৰীক্ষাৰ কাৰণে লাগি যাবা ঠিক আছে ইমানকৈ কষ্ট হেৰি চিন্তা কৰি থাকিব নালাগে বাকী যি হয় দেখা যাব চিট পালেও ভাল ছিট নাপালেও ভাল ইমান টেনশ্যন ল'ব নালাগে এইটো পৰীক্ষাত কি হয় এতিয়া তুমি কুৱেশ্যন পেপাৰখন টান পাইছা বাকী এশজনে কিন্তু ইজি পাব কোনোবা এটা ইজি পাইছে বাকী কোনোবা কিছুমানে টান পাব সেইটো কথাই যে এতিয়া কিমান ভাল ভাল ষ্টুডেণ্টে পৰীক্ষা দিছে সেইটো কথা কোনেও নাজানে কিমান ষ্টুডেণ্টে নব্বৈৰ ওপৰত পাই আছে সেই কথাটো কোনেও নাজানে এতিয়া কিমান ষ্টুডেণ্টে আশী ওপৰত পাই আছে ৰিজাল্ট দিলেহে আমি গম পাম এতিয়া কোনেও নাজানে সেইকাৰণে তুমি ইমান টেনশ্যন ল'ব নালাগে যদি এইট্টি চেভেণ্টিৰ ওপৰত আছে ছিট পাই যাবও পাৰা তুমি এতিয়া বাকী ৰিজাল্ট দিলেহে আমি গম পাম এতিয়া ঠিক আছে ৰিজাল্ট দিলেহে আমি এতিয়া গম পাম সেইকাৰণে কাট অফৰ বিষয়ে তোমাৰ যদি এছ টি আছে এছ চি আছে বা তুমি অ' বি চি হ'লেও বা ৰুৰেল আছে বা অ' বি চি অ' আছে তোমাৰ বা জেনেৰেল হ'লেও ৰুৰেল আছে তোমাৰ এতিয়া আৰবানৰ কাৰণে চিট পোৱাটো অলপ টান হৈ যায় দেই যাৰ যাৰ আছে চিট পথ অলপ টান ষ্টুডেণ্টৰ কাৰণে ৰুৰেলসকলৰ কাৰণে ছেভেণ্টি এইটি থাকিলে পাই যাব আৰু বাকী ঠিক আছে যিয়ে হওক যেনেকে হওক তোমালোকৰ নিজৰ কাম কৰিলা আমিও তোমালোকৰ লগত কাম কৰিলেও বা তোমালোকৰ মা দেউতাও কষ্ট কৰিলে সকলোৰে নিজৰ নিজৰ দায়িত্ব কাম হৈ গ'লগৈ এতিয়া বাকী যি হয় দেখা যাব সেইটো ভাবা টেনশ্যন ল'ব নালাগে চিট পাম নাপামগৈ ইমান চিন্তা কৰিব নালাগে বাকী ভাল হ'ব যি হয় ভাল হয় আমাৰ জীৱনত যি হয় ভালৰ কাৰণে হয় মই সেইটোৱে ক'ম তোমালোকক ঠিক আছে আৰু যি হিচাপত কষ্ট কৰিছিলা এতিয়া সেই কষ্টখিনি যাতে আগন্তুক দিনলৈ কৰি যোৱা তোমালোকে আগন্তুক দিনলৈ সেই কষ্টখিনি কৰি যোৱা জীৱনত এই লেভেলৰ কষ্ট তোমালোকে চাগে প্ৰথমবাৰ কৰিছিলা আৰু এই যিটো কষ্ট হাৰ্ডৱৰ্ক যিটো লেভেলৰ তোমালোকৰ ডেডিকেশ্যন যিটো লেভেলত তোমালোকে পঢ়িলা সেই বস্তুখিনি আগন্তুক দিনলৈ তোমালোকে লৈ যোৱা কিন্তু ঠিক আছে আগন্তুক দিনলৈ দিনলৈ কৰি গৈ থাকিলে বহুত ভাল হ'ব তোমালোকৰ জীৱনটো ঠিক আছে ষ্টুডেন্স থেংক ইউ আৰু জীৱনত ভাল কৰা তোমালোকে